নমস্কার, মই ঋতুস্মিন শর্মা। মানুহে কিমান পর্যায়লৈ নাটক কৰিব পাৰে, কিমান পর্যায়লৈ নিজৰ পৰিয়ালটোক বিপদৰ সম্মুখলৈ ঠেলি দিব পাৰে। সখিদিনা পাগলাটিয়া নদীত জাপ দিলোঁ বুলি এগৰাকী কিশোৰীয়ে সুইচাইড নোট লিখি থৈ গৈছিল। সেই দিন ধৰি কিশোৰীগৰাকী নিৰুদ্দেশ হৈ আছিল। সকলোৱে ভাবিছিল যে তাই আত্মহত্যা কৰিলে, কিন্তু আজি জীৱন্তে উদ্ধাৰ হ'ল। প্ৰেমিকৰ সৈতে বিয়াত বহিবলৈ এই সাংঘাতিক কাম কৰিছিল সেইগৰাকী কিশোৰীয়ে। পাগলাদিয়া নদীৰ পাৰত উদ্ধাৰ হৈছিল কিশোৰীগৰাকীৰ সুইচাইড নোট। সুইচাইড নোটত লিখিছিল, মই আত্মহত্যা কৰিবলৈ ওলাইছো। সুইচাইড নোটত তেওঁ আৰু লিখিছিল, মোৰ জীয়াই থাকিবলৈ মন নাই বুলি। নিজৰ পিতৃ মাতৃলৈ লিখি থৈ গৈছিল, মোৰ আত্মহত্যাৰ বাবে কোনো দোষী নহয় বুলি। মোক সকলোৱে ক্ষমা কৰি দিবলৈ তেওঁ এপিল কৰিছিল। ইয়াৰ পিছৰ পৰাই নলবাৰী কমাৰ কুচিৰ কিশোৰীগৰাকী নিৰুদ্দেশ হৈ আছিল। 20 জুনৰ নিশা সংঘটিত হৈছিল এই ঘটনা। পাগলাদিয়াৰ পাৰত উদ্ধাৰ হৈছিল আনকি সুইচাইড নোট, মোবাইল আৰু কিশোৰীগৰাকীৰ চেণ্ডেলো। অৱশেষত জীৱন্তে উদ্ধাৰ হৈছে কিশোৰীগৰাকী। দক্ষিণ শালমৰাৰ পৰা উদ্ধাৰ কৰা হয় এইগৰাকী কিশোৰী। সেইদিনা যিখন সুইচাইড নোট উদ্ধাৰ হৈছিলে, সেই সুইচাইড নোটো আমাৰ লগত আছে। প্ৰেমিকৰ সৈতে বিয়াত বহিবলৈ এই নাটক ৰচনা কৰা হৈছে। এইখন নদীতেই জাপ দিলোঁ বুলি কৈছিল আৰু ইয়াৰ পাৰতেই সুইচাইড নোটখন উদ্ধাৰ হৈছিল। সুইচাইড নোটখনত কি লিখা আছিল চাওক। এইখন সুইচাইড নোট, এই সুইচাইড নোটখন কিশোৰীগৰাকীয়ে নিজে লিখিছিল। এই চেণ্ডেলযোৰ কিশোৰীগৰাকীৰ লগত মোবাইল ফোনটো দি থৈ গৈছিল আৰু কৈছে যে মই পাগলাদিয়াত জাপ দিছোঁ, মোৰ মৃত্যুৰ বাবে কোনো দায়ী নহয়, মই আৰু জীয়াই থাকিব মন নাই, মই আত্মহত্যা কৰিছোঁ। সেই দিন ধৰি পৰিয়ালটো দুখত ভাগি পৰিছিল। এইটোৱে সেইটো পৰিয়াল, এই পৰিয়ালটো দুখত ভাগি পৰিছিল আৰু আজি উদ্ধাৰ কৰা হৈছে প্ৰেমিকৰ সৈতে সেইগৰাকী কিশোৰী। কি পৰ্যায়লৈ নাটক কৰিব পাৰে মানুহে, আত্মহত্যাৰো নাটক কৰা এগৰাকী যুৱতীৰ কাহিনী লৈ আহিছোঁ। অৱশ্যে এই জঘন্য কাম কৰাৰ বাবে সেই যুৱতীগৰাকীক আৰু ঘূৰাই নলওঁ বুলি কৈছে তেওঁৰ পৰিয়ালে। সেই মন্তব্য আমাৰ হাতত আছে। কোনোবা ল'ৰাৰ লগত পলাই গৈছিল নেকি? ল'ৰাৰ লগত গৈছে। কি নাম ল'ৰাটোৰ? নামটো নাজানো আচলতে, সোধাও নাই দিয়কচোন, কি গমো নাপাওঁ। এতিয়া আপোনালোকে ঘৰলৈ আনিবনে? নানো না। তাৰ কি বিয়া হৈ গ'ল নেকি? ল'ৰাটোৰ বিয়া হৈছে। তাৰ সেইদিনা সুইচাইড নোট লিখি থৈ গৈছিল, মানে আপোনালোকক এইটো ভুল, মানে ভুল বিপথে পৰিচালিত কৰিছিল নেকি? ভুল নহয় নাই, পিতৃ মাতৃক বিপথে পৰিচালিত কৰিছিল। আৰু যিজন যুৱকৰ সৈতে তেওঁ বিয়াত বহিছে, সেই যুৱকজনৰ সৈতে বিয়া দিবলৈ অমান্তি হৈছিল তেওঁৰ অভিভাৱক, তেওঁৰ পৰিয়াল, যাৰ বাবে এই কুপন্থা গ্ৰহণ কৰিলে।